এখানে এবিলাক এই কেপ্টেন গগৈ দুবাৰ জাহাজৰ কেপ্টেন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহাগৰ টিংখাঙত নাহাগতি আৰু দুলিয়াজানত যোৱাবাৰ লুনি দুৰ্গ নাও ডুবিত হৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবিত হৈছে এই দুবাৰ নাওৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাওত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাও হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাওত যেনে কোনো উঠিব নালাগে লুনজ্যোতি গগৈ দুবাৰ নাওৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ মই নাহাগতে সময় যেতিয়া স্পষ্ট কওঁ যে লুনজ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায় আৰু দুবাৰ নাওত কোনো উঠিব নিবিচাৰে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক নহয় জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব এইখানে এইবিলাক এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহাগৰ টিংখাঙত নাহাগতি আৰু দুলিয়াজানত যোৱাবাৰ লুনি দুৰ্গ নাও ডুবিত হৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবিত হৈছে এই দুবাৰ নাওৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাওত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাও হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাওত যেনে কোনো উঠিব নালাগে লুনজ্যোতি গগৈ দুবাৰ নাওৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ মই নাহাগতে সময় যেতিয়া স্পষ্ট কওঁ যে লুনজ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায় আৰু দুবাৰ নাওত কোনো উঠিব নিবিচাৰে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক নহয় জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব এইখানে এইবিলাক এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহাগৰ টিংখাঙত নাহাগতি আৰু দুলিয়াজানত যোৱাবাৰ লুনি দুৰ্গ নাও ডুবিত হৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবিত হৈছে এই দুবাৰ নাওৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাওত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাও হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাওত যেনে কোনো উঠিব নালাগে লুনজ্যোতি গগৈ দুবাৰ নাওৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ মই নাহাগতে সময় যেতিয়া স্পষ্ট কওঁ যে লুনজ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায় আৰু দুবাৰ নাওত কোনো উঠিব নিবিচাৰে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক নহয় জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব এইখানে এইবিলাক এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহাগৰ টিংখাঙত নাহাগতি আৰু দুলিয়াজানত যোৱাবাৰ লুনি দুৰ্গ নাও ডুবিত হৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবিত হৈছে এই দুবাৰ নাওৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাওত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাও হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাওত যেনে কোনো উঠিব নালাগে লুনজ্যোতি গগৈ দুবাৰ নাওৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ মই নাহাগতে সময় যেতিয়া স্পষ্ট কওঁ যে লুনজ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায় আৰু দুবাৰ নাওত কোনো উঠিব নিবিচাৰে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক নহয় জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব